নমস্কাৰ বন্ধুসকল, মই আজি এটি নতুন কবিতা লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আৰু কবিতাটোৰ নাম হ'ল কলি যুগৰ নতুন সংসাৰত জুই লগোৱা নাৰী আৰু পুৰুষসকললৈ এষাৰি নীতি বচন। এয়া মই পৰিৱেশন কৰিবলৈ লৈছোঁ। সুৰত নহয়, এনে কথা আকাৰে কৈ যাম। আপোনালোকে ভাল লাগিলে লাইক আৰু ছাবস্ক্ৰাইব কৰিব। এয়া মই গাইছোঁ। সুন্দৰী নাৰীসকল কথা এষাৰ কওঁ, বেয়া পালে লাভ নাই, সঁচা কথাই কওঁ। এষাৰ বাক্য আছে সদায় শুনি পাওঁ আমি, নিজৰ বিলাক সদায় আপোন, সেয়ে তোমাক কওঁ। ভাল জীৱ ভাল কথা ভাল ঠাইলৈ যায়, কণা নৰকী জীৱবিলাক নৰকলৈ যায়। ভালে ভালক পায় ঐ, ভালে ভালক পায়, কণা নৰকী জীৱবিলাক গেলাখাললৈ যায় ঐ, গেলাখাললৈ যায়। বেয়া আকৌ নেপাব সত্য কথাই কওঁ, বেছি দুখত পৰিলেও আমি দুখ পাওঁ। নিজৰ পুত্ৰ কন্যাক এৰি পৰপুৰুষলৈ যায়, ওলাই পাচিয়ে দুখ হলে আকৌ ঘূৰি যায়। আগ্নুগুণী গুণে পাছ, লোভত মৰে বৰশীৰ মাছ, নিজৰ পুত্ৰ পত্নীক এৰি লোকৰ পত্নীক বাচ ঐ, লোকৰ পত্নীক বাচ। মৰি মৰি অমৰ হবি, আকৌ ঘূৰি ইয়াতে ৰবি, সেইকাৰণে চাই চিন্তি ভাল কাম সদায় কৰিবি ঐ, সদায় কৰিবি। নমস্কাৰ, ধন্যবাদ। আজিলৈ ইমানতে সামৰিছোঁ। আশীৰ্বাদ কৰিব ভাল ভাল ভিডিঅ' দিবলৈ।